সন্ধিয়াকৈ ৰুব লাগে কিন্তু মোৰ পানী দি হোৱাই নাই ৰাতিপুৱাতে পানী দি হেলো এভৰি ওৱান গুড মৰ্ণিং সকলোকে নমস্কাৰ জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ' লৈ মই আছোঁ পাছফালে আৰু আজি মই ৰুম পুলি বিলাহী পুলি আজি সোমবাৰ দেওবাৰে ৰুম বুলি কৈছিলোঁ কিন্তু মোৰ গাটো বেয়া হৈ গ'ল আৰু লগতে বিৰাজৰো গাটো বহুত বেছি বেয়া হৈ গৈছিলে পেট বিষ হৈছিলে তাৰ সেইকাৰণে দেওবাৰ দিনটো পুলি ৰোৱা নহ'ল আৰু ধৰি লওক মাহঁতেও ঘৰত নাছিলে হ'লে গাঁৱত কিবা এটা সকাম আছিলে চ' সেইকাৰণে যোৱাটো নহ'ল আৰু মই এতিয়া পাছফালে আহিলোঁ আহি কৰি ইয়াৰ বেলি ওলাইছে আৰু ইত্যাদি তাৰপিছত এইপিনে দেখি পাইছে ন এয়া সাৰ লৈ আহিছোঁ এয়া এয়া দেখি পাইছে এয়া লৈ আহিছোঁ ডি এপি আৰু মই এতিয়া মানে গোবৰখিনি এতিয়া অকণ অকণ ছটিয়াই দিছোঁ এতিয়া এটা প্ৰত্যেকটো গাঁততে অকণ অকণ ছটিয়াই দিছোঁ এনেই আৰু কেইটামান কেইটামান তাৰপিছত গোটেইখিনিতে দিম গোটেইখিনি যদি দিব নোৱাৰোঁ তেন্তে আজি যিমানখিনি ৰুব পাৰিম সিমানখিনি গাঁতত দিম মানে বাকীখিনি থৈ দিম আৰু পাছত ৰুম চ' আজিৰ ব্লগটো খুব বেছি ভাল লাগিব আৰু মনটো ভাল লাগি আছে যিহেতু অঁ সেইফালে বিৰাজ আহিছে চাওকচোন সেয়া আকৌ আহিবলৈ লাগে আৰু সি বোলে ঘৰত নাথাকে আৰু বাকী আজিৰ দিনটো কিমান কি পাৰোঁ দেখাই গৈ থাকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি ভাবিছোঁ আৰু যিসকলে পেজত চাইছে পেজটো ফ'ল' কৰি দিব বাকী দেখাই থাকিম এতিয়া সাৰ চাৰ দি লওঁ তাৰপিছত আকৌ গা পা ধুই মেলি ধূপ কিবা কিবি মানে লগাব লাগিব আৰু বুট আনিম আৰু তেনেকৈ নিয়ম এটা কৰিব লাগিব যিহেতু পুলি ৰুৱা দিন ন আৰু বিৰাজকো পুলি ৰুবলৈ দিম সেয়া বিৰাজক পুলি ৰুবলৈ দিম আৰু ইপিনে ভাইটিক পুলি ৰুবলৈ দিম সিহঁতকে আগতীয়াকৈ ৰুব দিম বুলি ভাবিছোঁ আৰু মই গোটেইখিনি সাৰখিনি দি লওঁ নহ'লে এনেকৈ ধৰিলে মানে বেয়া হৈ যাব চ' সেইকাৰণে সাৰখিনি দিলে আকৌ আপোনালোকক লগ পাই আছোঁ আজি গোটেই দিনটো আপোনালোকৰ লগত আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব দেই হা কেনে যাবা তুমি নাহিবা তুমি তাতে থাকা কেনে নাহিবা তুমি তাতে থাকা আজিকালি বিৰাজে বহুত বেছি কথা ক'ব শিকিছে কেনে যাম মই আৰু বাপেকক ৰাতিপুৱাই কল কৰিছা আপোনালোকক কৈ দিছোঁ বাপেকক ৰাতিপুৱাই কল কৰিছে কল কৰি পিনে কৈছে পাপা অসমত ইমান ঠাণ্ডা অসমত বহুত ঠাণ্ডা মোক পেন আনি দিবা তুমি দেই তেনেকৈ বুলি কৈছা যেনিবা সি পেনেই পিন্ধিবলৈ পোৱা নাই ছ' আৰু আপোনালোকক লগ পাই থাকিম দেখি মই যিমানখিনি কি কি কৰি থাকোঁ দেখাই থাকিম আপোনালোকে ভিডিঅ'টো এৰি নাযাব বুলি আশা কৰিছোঁ আৰু ইয়াতে কথা এটা আপোনালোকক কওঁ মই যে মাইকী মানুহজনী হৈ খেতি খেতিডম চাওক দামোহাগৰ মই কিন্তু হাৰি যোৱা নাই জীৱনত যি জীয়াই থাকোঁ কিবা এটা কৰি থাকিব লাগে নিজকে চলিবলৈ হ'ব কিবা এটা কৰিবলৈ হ'ব কিবা ক'ৰবাত তাত কিবা এটা মেনেজ কৰিব পাৰিম এতিয়া দুই এটকা গৈছে কিবা এটা পাম তেনেকৈ বুলি আশা কৰি পিনি কৰিছোঁ আৰু যিমানে যি হ'লেও সকলোৱে কয় বিলাহী খেতিটো ইমান এটা লছ নহয় আৰু যিমান যি হ'লেও মূৰত থাকিলে হ'ল আৰু যে কিবা এটা যে কৰিছোঁ সেইটোৱে মোৰ কাৰণে বহুত বেছি ডাঙৰ কথা আৰু আশীৰ্বাদ কৰিব আপোনালোকে যাতে মোৰ খেতিখিনি ভাল হয় আৰু আগলৈ যাতে মই আৰু অকণ বেছিকৈ কৰিব পাৰোঁ তেনেকৈ আশীৰ্বাদ কৰিব মই মানে কেতিয়াও সাৰ মানিব নিবিচাৰোঁ বেলেগ বাকী ক্ষেত্ৰত নাজানো কিন্তু কামৰ ক্ষেত্ৰত হ'লেও মানে মই ইটো সিটো কৰিব মন যায় ইটো কৰিব মন যায় সেইটো ময়ো পাৰিম নেকি তেনেকুৱা মানে ফিল্ডটো আহে মই ভবাই তেনেকুৱা ফিল্ড মানে কৰোঁ মই চ' বাকীখিনি দেখাই থাকিম আপোনালোকে চাই থাকিব দেই এই আমাৰ পুলো আহি গ'ল আৰু এদিনে মই পূৰা পানী দি আছোঁ পানী দি কৰি হোৱাগৈ নাই বেলি ডুবিবও হৈছে আৰু চাই পেলাই সন্ধিয়া হৈ যাব আজি পুলিখিনি ৰুওঁতে সন্ধিয়াকৈ ৰুব লাগে কিন্তু মোৰ পানী দি হোৱাই নাই ৰাতিপুৱা পানী দি আজৰি হ'ব লাগিছিলে মই কিন্তু ইমান দেৰি হৈছে নহয় পানীখিনি দিওঁতে দি আছোঁ আৰু পানী এইদৰে মোৰ সেইখিনি পানী দি কৰি আহিলোঁ দেখি পাইছোঁ নহয় ইমান গাতক ভৰ্তি কৰি দিওঁ পানী তথাপিও কামখিনি মানে গুটিখিনি শুকাই গৈছে আৰু এইদৰে দিব লাগে প্ৰথম যেতিয়া পুলি ৰুব লাগে নহয় এনেকৈ তেতিয়া সুবিধা হয় আৰু এনেকৈ মানে গাঁতটো আঙুলিটো লাহেকৈ গাঁত বনাই কৰি পুলিটো টিপ মাৰি দিলে মানে হৈ যায় আৰু টিপা মাৰি দিব লাগে মাটিখিনি তেতিয়া মানে ইজি হয় আৰু পানী দিয়া হৈ আছে বাকী আৰু দেখাই থাকিম দেই আপোনালোকক দিনৰ পিছত ইয়াৰ মোচন চাবাচোন পানীটো দিব পাৰিলে ভাল হয় হয়নে ইয়াত ৰিপৰ্ট কৰিব আগতে এবিঘা মাটি তুমি খেতি কৰি যদি বিকি দিয়া হয় হেল্ল' এৰিৱান গুড মৰ্ণিং আৰু নেক্সট ডে আজি আজি মই ৰাতিপুৱা অকণমান দেৰিকৈ সাৰ পালোঁ গাবৰ বৰ বিষ হৈছে যোৱাকালি যিহেতু বহুত কষ্ট হ'ল মোৰ আৰু এতিয়া ৰাতিপুৱা আৰু এইদৰে ভিডিঅ'টো আৰম্ভ কৰিছোঁ দিনটো আজি দেখাই থাকিম এয়া বেলি ওলাইছে দেখি পাইছে নহয় আৰু আৰু এয়া চাওক মোৰ বিলাহী পুলি ৰুৱা হৈ গৈছে আধামান তাৰপিছত বাকীখিনি আজি ৰুব লাগিব এয়া পুলিবোৰ ধুনীয়াকৈ ৰুই কৰি এইদৰে আৰু কালি দিনটো ৰোৱা হ'ল কালি আবেলি তিনিটামান বজাৰ পৰা ৰুলোঁ দেই গাইজ আৰু সেই সিটো লাইনলৈকে আৰু বাকী সেই সিটো ছাইডে দেখিছে নহয় বাকী সেইখিনি ৰুবলৈ আছে আৰু বাকী ৰুই আছোঁ আৰু ইয়াতে হেৰি হয় সকলোৰে খেতি কৰা নিয়মবোৰ মানে ৰোৱাবিলাক আৰু চবৰে পদ্ধতিবোৰ বেলেগ বেলেগ হয় চ' মই আগতীয়াকৈ ফাৰ্ষ্ট গোবৰ দিলোঁ গোবৰ দি কৰি তাৰপিছত সাৰ দিছোঁ তাৰপিছত গোটেই গাঁতটোত মানে একদম পূৰা ভৰ্তি হৈ যোৱালৈকে পানী দিছোঁ পানী দিয়াৰ পিছত পানীখিনি যেতিয়া মানে অলপ অলপ সময় পিছত মানে নিজে শুকাই যায় যে তেতিয়া মানে আৰু এটা আঙুলি ভৰাই বা মাৰি এটা সৰু এটা মাৰি মাৰিডালে এনেকৈ মানে খোঁচ মাৰি দিলে মানে পুলিটো ৰুই পিনি মানে থ'ব পাৰি আৰু সেইটো প্ৰচেছটো খুব ইজি হয় আৰু আমাৰ ভিনিহঁতে তেনেকেই কৰে তেনেকৈ আৰু বিলাহী থাকে চ' তেখেতেহে গোটেইখিনিয়ে মোক সহায় কৰিছে আৰু তেখেতে নোহোৱা হ'লে মই তেখেত নহ'লে মানে মই মানে আৰু খেতি ইমানখিনি আগবঢ়াব কেতিয়াও নোৱাৰোঁ আৰু তেখেতৰ কাৰণে ইমানখিনি আগবাঢ়িছে আৰু হেল্পটো বহুত কৰে ভিনিয়ে এইদৰে আৰু কৰি আছোঁ কিন্তু কম ভাকৰো লাগিছে খুব একদম যেনে তেনে উঠিছোঁ আকৌ পিনে এতিয়া সাৰ অকণমান দি কৰি আকৌ স্কুললৈ যাব লাগে যিহেতু বিৰাজৰ গুণোৎসৱ আছে সেইকাৰণে স্কুললৈ যাবগৈ লাগে এতিয়া পতাপত মই সাৰকেইটা দি লওঁ এয়া এটিং সাৰ লৈ আহিছোঁ দেখি পাইছে এয়া এটিং সাৰ লৈ আহিছোঁ সাৰখিনি দি লৈ কৰি তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ বাকী চাই থাকিব দেই আপোনালোকে ভিডিঅ'টো অঁ বিৰাজ বিৰাজ এইটো কেনেকৈ লিখে এইটো লিখি দিয়া বিটো বিটো দেখাই দিওঁ দেখাই দিওঁ বিটো বিখিলা ওপৰ পৰা ঘোঁহাই দিয়া এনেকৈ ওপৰ পৰা ঘঁহাই দি জিভাটো নোলিয়াই জিভা নদিয়া বাপ তোমাৰ নামটো কোৱাচোন তোমাৰ নামটো কি তোমাৰ নামৰ অঁ নমস্কাৰ পাবা নমস্কাৰ পাবা আৰু এইদৰে আৰু বিৰাজৰ পঢ়া শুনা কিনো আৰু এতিয়া ইমান সি নাই জনা তথাপি নামটো কয় কিন্তু কেমেৰা আগত বহুত বেছি লাজ কৰিছিলে আৰু গুণোৎসৱৰ এয়া গেটখন খুব ধুনীয়াকৈ সজাইছিলে তেখেতসকলে খুব ধুনীয়াকৈ হেৰি কৰিছিলে হ'লে আজি ইমানখিনিয়ে দেখাব পাৰিলোঁ অন্য এটা ব্লগত লগ পাম দেই সকলোকে